হেৰিণ যোৱাকালি বৃহস্পতিবাৰে সৰ্বানন্দ সোণোৱালৰ মন্ত্ৰীসভাত গুৰুত্বপূৰ্ণ বৈঠক এটা অনুষ্ঠিত হয় আৰু এই বৈঠকত কিন্তু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিলে তাৰে ভিতৰত এটা আটাইতকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত সেইটো হ'ল যে ইয়াতে চাওক আপোনালোকে দেখিবলৈ পাইছে যে আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু প্ৰথম যিটো সিদ্ধান্ত সেইটো হ'ল যে দুই লাখতকৈ কম আয়ৰ পৰিয়ালক মাহে আঠশ ত্ৰিছ টকাকৈ দিব ৰাজ্য চৰকাৰে ত' এইটো আপোনালোকে ইয়াৰ আগতে হয়তো জানিব পাৰিছিল যে অৰুণোদয় আঁচনিৰ জৰিয়তে মানে কি কৰা হ'ব যিসকল পৰিয়ালে দুই লাখতকৈ কম টকা প্ৰতি বছৰতে ইনকাম কৰে সেইসমূহ প্ৰতি মাহত আঠশ ত্ৰিছ টকাকৈ দিয়া হ'ব আৰু এই বিষয়ে কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইতিমধ্যে জনাইছে তো এই বিষয়ে মই আকৌ আলোচনা কৰাৰ মূল উদ্দেশ্যটো হ'ল যে আপোনালোকে কেতিয়াৰ পৰা আবেদন কৰিব পাৰিব অৰ্থাৎ ইতিমধ্যে কিন্তু আবেদন কৰা ফৰ্মটো দিয়া হৈ গৈছে কিন্তু বহুত সংখ্যকেই নাজানে যে এই আবেদন প্ৰক্ৰিয়া কেতিয়াৰ পৰা আৰম্ভ হ'ব বা কেতিয়াৰ পৰা আপোনালোকে ফৰ্মটো জমা দিব তো প্ৰথমতে মই আপোনালোকক ফৰ্মটো দেখুৱাই আছোঁ যিসকলে আগৰ ভিডিঅ'সমূহ দেখা নাই তেওঁলোকৰ বাবে ভাল হ'ব এইটো হ'ল ফৰ্ম অৰণ্যোদয় আঁচনিৰ ফৰ্ম আৰু এই আঁচনিৰ জৰিয়তে প্ৰতিটো দুখীয়া পৰিয়ালত কি কৰা হ'ব যে আঠশ ত্ৰিছ টকাকৈ মাহত দিয়া হ'ব আৰু পাঁচ বছৰলৈকে কিন্তু এই টকাখিনি দি থকা হ'ব এইটো হ'ল ফৰ্ম আপোনালোকে ফৰ্মটো ফিল আপ কৰি ল'ব আৰু এই ফৰ্মটো লিংক মই ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰ পৰা ডাউনলোডিং কৰিব আৰু কেনেকৈ ফিল আপ কৰিব লাগে এই ফৰ্মটো সেই বিষয়ে কিন্তু মই ইতিমধ্যে আপোনালোকক জনাই দিছোঁ তো এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগিব সবিশেষ বুজাই দিছোঁ আপোনালোকে ফৰ্মটো ফিল আপ কৰিব পাৰিব আৰু যদি বুজি পোৱাত অসুবিধা হৈছে তেনেহ'লে আগৰ ভিডিঅ'সমূহ চাব মই ডিছক্ৰিপশ্যনৰ লিংক দি থ'ম অনে আপোনালোকে এই ভিডিঅ'টোৰ ইণ্ডত পাই যাব ইণ্ডেছখনত সেই ভিডিঅ'সমূহ পাই যাব তো ইয়াতে কিছুমান ক্ৰাইটেগেৰিয়া আছে সেইসমূহ কি যে এইসমূহ হ'ল যিবোৰ ধনী মানুহ আছে সেইসমূহক কিন্তু অগ্ৰাধিকাৰ দিয়া নহ'ব বিশেষকৈ যিসমূহ দুখী আছে ইয়াতে চাওক বিবাহ বিচ্ছেদ স্বামীৰ পৰা পৃথক বিধৱা বিকলংক এইসমূহ যিসমূহ মানুহ আছে এইসমূহক কিন্তু অগ্ৰাধিকাৰ দিয়া হ'ব পোনপ্ৰথমতে এইসকলক চিলেক্ট কৰা হ'ব চ' ইয়াতে এইসমূহ মানুহক অগ্ৰাধিকাৰ দিয়া হ'ব তাৰপিছত দুখীয়াসমূহক নিয়া হ'ব তো এনেকুৱাকৈ ইয়াতে ষ্টেপ বাই ষ্টেপ নামসমূহ অন্তৰ্ভুক্ত কৰা হ'ব তো এই ভিডিঅ'ৰ মূল উদ্দেশ্য হ'ল যে আপোনালোকে যিসকলে ফৰ্মটো আগতেও দেখা পাইছে বা যিসকলে ফৰ্মটো ফিল আপ কৰিছে বা প্ৰিণ্ট আউট কৰিছে সেইসকলক মই জনাব বিচাৰোঁ যে আপোনালোকে অহা এক ছেপ্টেম্বৰৰ পৰা এই ফৰ্মটো জমা দিব পাৰিব আপোনালোকৰ নিজৰ নিজৰ গ্ৰাম পঞ্চায়তত যায় আপোনালোকে আপোনালোকৰ গ্ৰাম পঞ্চায়ত যায় কিন্তু আপোনালোকে নিজে নিজে জমা দিব পাৰিব ছ' এইখিনিতে আপোনালোকে নিশ্চয় বুজি পাইছে কোনসমূহ পৰিয়ালক অগ্ৰাগাধিকাৰ দিয়া হ'ব ইয়াৰ লগতে কিছুমান ক্ৰাইটেগেৰি আছে সেইসমূহ যেনেকুৱা যিসমূহ পৰিয়ালত ট্ৰেক্টৰ বা ফ্ৰিজ টিভি বা যিসকলৰ নেকি বীজ বিঘাতকৈ অধিক মাটি আছে সেইসমূহ পৰিয়ালত কিন্তু ইয়াতে নাম অন্তৰ্ভুক্ত নহয় আৰু যিসকলে চৰকাৰী চাকৰিৰ লগত জড়িত বা যিকোনো ডাঙৰ চাকৰিৰ লগত জড়িত ডক্তৰ ইঞ্জিনিয়াৰ বা যিসকলে পঞ্চায়তৰ সদস্য বা যিসকলে যিকোনো ধৰণৰ পাৰ্টী অৰ্থাৎ যিসকলে নেকি মন্ত্ৰী এম এল এ আছে সেইসকলৰ পৰিয়ালৰ সদস্যসমূহ কিন্তু ইয়াতে নাম অন্তৰ্ভুক্ত কৰিব নোৱাৰিব অন্য মানুহে ইয়াতে নাম অন্তৰ্ভুক্ত কৰিব পাৰিব তো এই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ যে কি কি ক্ৰাইটেগেৰিয়া লাগিব অৰ্থাৎ কি কি যোগ্যতা লাগিব বা কোনসকলে আবেদন কৰিব পাৰিব সেই বিষয়ে অলৰেডি মই আলোচনা কৰিছোঁ আপোনালোকে সেইসমূহ ভিডিঅ' চাই ল'ব পাৰে আজি মই জাষ্ট আপোনালোকক এইখিনিতে জনাব বিচাৰোঁ যে আপোনালোকে কিন্তু এক ছেপ্টেম্বৰৰ পৰা এই ফৰ্মটো জীমা দিয়া আৰম্ভ হৈ যাব আৰু আপোনালোকে আপোনালোকৰ নিজৰ নিজৰ গ্ৰাম পঞ্চায়ত যায় আপোনালোকে কিন্তু এই ফৰ্মটো জমা দিব পাৰিব ছ' ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ' জাষ্ট ইমানেই আপোনালোকৰ কাৰণে মই সৰুকৈ জনাই দিছোঁ যদি আপোনালোকে বুজি পাইছে আৰু ভাল পাইছে তেনেহ'লে লাইক কৰিবই আৰু আগলৈ হেল্পফুল ভিডিঅ'সমূহ সদায়তে পাই থাকিলেও চেনেলটো ছাবস্ক্ৰাইব কৰিব কিন্তু মই প্ৰতিদিনে কিন্তু আপোনালোকৰ বাবে এনেকুৱা হেল্পফুল ভিডিঅ'সমূহ সদায় এটা লৈ আহি থাকো